যদি আপনি সঁচা সচি অর্থাৎ অসমৰ খেলঞ্জীয়াৰ সুৰক্ষা বিচাৰিছে, আপুনি যোৱা দুটা বছৰত বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ প্ৰতিবেদনখনক কাৰ্যকৰী ৰূপ দিবৰ কাৰণে আপুনি কি পদক্ষেপ ল'লে ৰাইজক জনাওক। আপুনিতো কৈছিলে যে বিপ্লৱ শৰ্মা প্ৰতিবেদনৰ দাঢ়ি কামান নবদলাওঁ, শব্দ বাক্য নবদলাওঁ। আজি প্ৰতিবেদনটো ধোঁৱা চাঙত উঠিল, প্ৰতিবেদন ক'ত আছে, কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে পালেনে নাই, কেন্দ্ৰীয় চৰকাৰে কি পদক্ষেপ লৈছে আপুনি অসমক জনাওক। অসমৰ যদি খিলঞ্জীয়াৰ সুৰক্ষা বিচাৰিছে, আপুনি আদিবাসীসকলক, চাহ জনজাতিসকলক, আহোমসকলক, চুতীয়া মটক মৰাণসকলক আপুনি জনজাতি মৰ্যাদা দি পেলাই আপুনি দেখুৱাওক। আপুনি ডাবল ইঞ্জিন চৰকাৰৰ কথা কৈছিলে, ডাবল ইঞ্জিন চৰকাৰে অসমৰ ছয় জনগোষ্ঠীক দিয়া প্ৰতিশ্ৰুতি বাস্তৱিক ৰূপায়ণ কৰি অসম চুক্তিৰ 5নং 6নং দফাক আপুনি কাৰ্যকৰী কৰাৰ কথা কৈছিলে, আপুনি কৰিব নোৱাৰে। আপুনি 5নং 6নং দফা কাৰ্যকৰী কৰিব নোৱাৰে। আপুনি বিপ্লৱ শৰ্মাৰ প্ৰতিবেদন কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে গ্ৰহণ কৰিবৰ কাৰণে সাজু নহয়। আপুনি বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ প্ৰতিবেদন কাৰ্যকৰী ৰূপ দিব নোৱাৰে। এতিয়া কেৱল ৰাজনৈতিক চাতুৰ্যৰে আপুনি অসমৰ মানুহক আকৌ এবাৰ ঠগিব বিচাৰে।